নমস্কাৰ ৰঙালাওৰ এই ৰেচিপিটো বনাবৰ বাবে মই প্ৰথমতে এটা ৰঙালাও লৈছোঁ আৰু তাৰে 4 ভাগ কৰি এভাগ লৈছোঁ আৰু সেই ভাগটো সৰু সৰুকৈ টুকুৰা কৰি লৈ এটা প্ৰেছাৰ কুকাৰত পানী দি সিজিবলৈ দিম। দুটা হুইসেল যোৱাৰ পাছত ঢাকনি গুচাই দিম আৰু টুকুৰা কেইটা মই কাঁহী এখনত উলিয়াই ল'ম। কাঁহী এখনত টুকুৰা কেইটা উলিয়াই লোৱাৰ পাছত মই ইয়াতে দি দিম চাউলৰ গুড়ি 1 কাপ। চাউলৰ গুড়িখিনি অকমান ভাজি ল'ব দেই। আটা লৈছোঁ আধা কাপ, নিমখ লৈছোঁ এচিকুট। ইয়াতে মই সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ গুড় আৰু গুড়খিনি দি লৈছোঁ। গুড়খিনি দিয়াৰ পাছত ভালদৰে হাতেৰে মঠি ল'ম। ইয়াত পানী অলপো দিব নালাগে। ভালদৰে মঠি ল'লে যদি ডোটো ঢিলা হোৱা যেন পায় তেতিয়াহ'লে আপোনালোকে আৰু অকমান আটাৰ গুড়ি বা চাউলৰ গুড়ি দিব পাৰে। মই আধা কাপ আটাৰ গুড়ি দি দিলোঁ আৰু এতিয়া আকৌ এবাৰ ডোটো ভালদৰে বনাই ল'ম। বৰ বেছি ঢিলাও হ'ব নালাগে, বহুত টানো হ'ব নালাগে। এয়া মোৰ হৈ গ'ল। অলপ সময়ৰ বাবে এইখিনি মই ঢাকনি এখন লগাই থৈ দিম। চাৰি 5 মিনিটমান ঢাকনি লগোৱাৰ পাছত ঢাকনিখন গুচাই ল'ম আৰু এতিয়া সৰু সৰুকৈ লাডু বনাই ল'ম। এইটো ৰেচিপি বনাবলৈ সহজ আৰু আপোনালোকে ঘৰতে বনাব পাৰে, কম বস্তুৰে বনাব পাৰে। কেতিয়াবা আবেলি চাহৰ লগত বনাই খাব পাৰে। এতিয়া লাড়ুকেইটা মই বেলনা এখনত লুচি আকাৰত বেলি ল'ম। অকমান তেল লগাই লৈছোঁ বেলনাখনত বেলাৰ আগতে, নহ'লে আঠা লাগি ধৰিব পাৰে। আৰু কিছুমানে যদি লুচি আকাৰত বেলিব নোৱাৰে, ফাটি ফাটি যায়, তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব, এনেদৰে হাতেৰে গোল গোলকৈ ঘূৰাই ঘূৰাই লুচি আকাৰ দি ল'ব। এনেকৈ গোল গোলকৈ ঘূৰাই ঘূৰাই লুচি আকাৰ দি ল'লে আপোনালোকে একো দিগদাৰি নাপায়, সোনকালেই হ'ব। এয়া চাওক মোৰ হৈ গ'ল। এতিয়া এইখিনি মই ধুনীয়াকৈ গৰম তেলত ভাজি ল'ম। প্ৰথমতে মই কেৰাহী এখনত ৰিফাইন তেল লৈছোঁ আৰু ৰিফাইন তেলখিনি ভালদৰে গৰম হোৱাৰ লগে লগেই মই জুইটো কমাই দিছোঁ আৰু তাৰ পাছত ইয়াতে দি দিছোঁ এখন এখনকৈ বেলি থৈ দিয়া ৰঙালাওৰ লুচি কেইখন দি দিছোঁ আৰু ৰংচুৱা হোৱালৈকে ভাজি ল'ম। খাই বহুত সোৱাদ লাগে। মই প্ৰথম বনাইছোঁ আৰু প্ৰথম বনায়ে খাই চাইছোঁ, বেয়া নহয়, বহুত সোৱাদ হয়। এখন এখনকৈ এনেদৰে ৰংচুৱা হোৱালৈকে লুচি কেইখন ভাজি ল'ব। ধুনীয়াকৈ ফুলি আহে, চিন্তা কৰিব নালাগে। কেতিয়াবা আলহী অতিথি আহিলেও আপোনালোকে এনেদৰে আপ্যায়ন কৰিব পাৰে। আৰু এইখিনি বস্তু সাধাৰণতে সকলোৰে ঘৰত থাকেই, চাউলৰ গুড়ি, আটা বা ৰঙালাও সদায় থাকেই আমাৰ। এয়া হৈ গ'ল। এতিয়া গৰমে গৰমে আমি চাহৰ লগত এয়া পৰিৱেশন কৰিব পাৰিম। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু সকলোকে শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।